বহুত বন্ধুৱে কয় JCB মেচিন চলোৱা কি ডাঙৰ কথা, কিন্তু শুনা বন্ধুসকল, এইটো স্থান পোৱাটো ইমানো ইজি নহয়। কাৰণ এইটো স্থান পাবলৈ হ'লে তুমি 1.5-2 বছৰ দিনে নিশাই কৰি দিব লাগিব। মানে মই যেতিয়া পঢ়া শুনা পাতি পেলাই এইটো কাম জইন কৰিছিলোঁ, তেতিয়া মই বুজি পাইছিলোঁ যে JCB অপাৰেটৰ হোৱাটো কিমান কষ্ট। কেতিয়াবা এনেকুৱা লাগি গৈছিল যে এইটো কাম কৰিব নোৱাৰিমেই মই কেতিয়াও, কিন্তু মই হাৰ মৰা নাছিলোঁ কেতিয়াও। সেইবাবে হয়তো মই আজি এইটো স্থান পাইছোঁ। তো বন্ধুসকল, এনেই মুখতে কৈ নিদিবা JCB চলোৱাটো ইমান ইজি বুলি। যিসকল বন্ধুৱে প্ৰেজেণ্টত JCB হেল্পাৰ কৰিছে সেইসকলে বুজি পাইছে অপাৰেটৰ হোৱাটো কিমান কষ্ট। नामुमकिन जैसी कोई भी चीज नहीं।